আসসালামু আলাইকুম প্রিয় বন্ধুসকল, মই আমির হামজা আৰু আপোনালোকে চাই আছে ট্রু নলেজ টিভি। আজি আমি এই ভিডিওত HSLC 2013ত অহা ভয়েস চেঞ্জবোৰ কৰিম। 2013 আৰু 2014 এই দুই চনৰ ভয়েস চেঞ্জ কৰিম। তো আহক এবাৰ দেৰি নকৰি ভিডিঅ' আৰম্ভ কৰা যাওক। টু থাউজেণ্ড থাৰ্টিনত প্ৰথম যিটো বাক্য আহিছিলে সেইটো হৈছিলে এ হাণ্টাৰ শ্ব দ্য টাইগাৰ। তো ইয়াত দ্য টাইগাৰ অবজেক্ট, সেইকাৰণে আমি তাক ছাবজেক্ট বনাই দিম। তো দ্য টাইগাৰ ইয়াত চাওক শ্বৰ্ট পাষ্ট টেন্সত আছে, সেইকাৰণে আমি দিম ৱাজ। দ্য হাণ্টাৰ, চৰি এইটো ভুল হৈ গ'ল, দ্য টাইগাৰ হ'ব লাগিছিল ইয়াত। তো দ্য টাইগাৰ ৱাজ শ্বট বাই, তাৰপিছত এ হাণ্টাৰ, ইয়াত এ হাণ্টাৰ আছে সেইকাৰণে এ হাণ্টাৰ হ'ব। ইয়াৰ পাছত চাওক বি নাম্বাৰ টু, দ্য গেট ৱাজ অপেন বাই দ্য পিয়ন। ইয়াত অপ পেচিভত দিয়া আছে, আপুনি এক্টিভত নিব লাগে। তো দ্য পিয়নটো আমি সন্মুখত লৈ আনিম। দ্য পিয়ন ইয়াত চাওক ৱাজ অপেন মানে পাষ্ট টেন্স আছে, সেইকাৰণে হ'ব দ্য পিয়ন অপেন অপেন। ইয়াত দ্য গেট প্ৰথমত আছে, সেইকাৰণে ইয়াত লাষ্টত হৈ যাব। তো এই আছিল 2013 চনত অহা ভয়েস চেঞ্জ। এইবাৰ চাওক 2014 চন, 2014ত আহিছিলে এক্সিডেণ্টছ আৰ কজড বাই কেয়াৰলেছনেছ কেয়াৰলেছনেছ। তো ইয়াক আমি কেয়াৰলেছনেছক আগত লৈ আনিম। কেয়াৰলেছনেছ ইয়াত চাওক আৰ কজ, তাৰ মানে প্ৰেজেণ্ট টেন্সত আছে, সেইকাৰণে আমি কি দিম কজেছ। কেয়াৰলেছনেছ কজেছ এক্সিডেণ্টছ লাষ্টত আছে, এতিয়া প্ৰথমত আছে, এতিয়া শেষত হৈ যাব। কেয়াৰলেছনেছ কজেছ এক্সিডেণ্টছ। এতিয়া চাওক হু ডি দিছ ৱৰ্ক, এই কামটো কোনে কৰিছে। এটা কথা আপোনালোকে হয়তো আগত যদি মোৰ ভিডিঅ' চাইছে গম পাব, হু থাকিলে আমি তাৰ সলনি পেছিভ ভইচত বাই হোম ব্যৱহাৰ কৰোঁ। তো হুৰ সলনি হ'ব বাই হোম। ইয়াত চাওক দিছ ৱৰ্ক, হু ডিড দিছ ৱৰ্ক। তো ইয়াত দিছ ৱৰ্ক আমি আগত আনিম, কিন্তু যিহেতু প্ৰশ্নবোধক, সেইকাৰণে আমি ৱাজটো আগত দিম। তো বাই হোম ৱাজ দিছ ৱৰ্ক ডিডৰ থাৰ্ড ফৰ্ম ডান ডান ব্যৱহাৰ হ'ব। বাই হোম ৱাজ দিছ ৱৰ্ক ডান। তো এয়া আছিল 2013 আৰু 2014 চনত অহা ভয়েস চেঞ্জ। প্ৰিয় বন্ধুসকল, আজি এই পৰ্যন্ত।